প্ৰথমখন 3D প্ৰিণ্টেড স্কুল। অৰুণাচল প্ৰদেশত নিৰ্মাণ হৈছে ভাৰতৰ প্ৰথমখন 3D প্ৰিণ্টেড স্কুল। আমাৰ কাৰণে মানে ইমান হিষ্ট্ৰিক বিল্ডিংটো আমাৰ হ'ল যে সেইকাৰণে মই মোক বহুত ভাল লাগিছে আৰু মই সবক মানে ধন্যবাদ জনাইছোঁ ভাৰত চৰকাৰকো আৰু আমাৰ অৰুণাচল চৰকাৰকো মানে মই বহুত মানে থেংকছ গ্ৰেটিটিউড। নাহৰলগুণৰ এখন বিদ্যালয়ক ৰূপান্তৰ কৰা হৈছে 3D শ্ৰেণীকোঠালৈ। মাত্ৰ দুমাহৰ ভিতৰতে নিৰ্মাণ কৰা হৈছে এই স্কুল বিল্ডিংটো। একদম মানে এভৰিথিং দে হেভ টেকেন কেয়াৰ, মানে গোটেই কেয়াৰ লৈ পেলাই কৰিছে। কেলৈ কি ইয়াৰ ফাউণ্ডেশ্যনটো এনেকুৱা মজবুত হয়, আমি যদি ফাউণ্ডেশ্যনৰ কথা কওঁ, একদম মাটিটো পূৰা খান্দি পেলাই তাৰ ভিতৰতে মানে হেৰি কৰি কিনি কংক্ৰিট কৰি তাৰ ওপৰতে মানে হেৰি শ্লেব বনাই তাৰ ওপৰতে এইটো খৰা কৰিছে। মানে দেৰ ইজ ন' চান্স, মোক এনেকুৱা নালাগে যে ভূমিকম্প হ'লেও কিবা এটা হ'ব বুলি। য'ত অত্যাধুনিক সা সৰঞ্জামৰ লগতে ডিজিটেল শ্ৰেণীকোঠাৰ ব্যৱস্থা কৰা হৈছে। মানে এইবোৰ এবেকাচ হয়, আচলতে বেলেগ বেলেগ নাম্বাৰ হ'লে বেছি ভাল আছিলে। ইহঁতি ভাড়া কনচেপ্টতে মানে এইটো বনাইছে, মানে এইটা এবেকাচ হয়। ইয়াত ইণ্টাৰেক্টিভ বোৰ্ড আছে আৰু এইটো মানে মই যেনেকৈ ক'লোঁ যে এইটো বালা কনচেপ্টতে বিল্ডিংটো বনাইছে। অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডুৱে সামাজিক মাধ্যমযোগে এই কথা প্ৰকাশ কৰাৰ পিছতেই বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ মাজত উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। স্কুল মেনেজমেণ্ট কমিটিৰ চেয়াৰমেন আৰু সদস্যসকলে ৰাজ্য চৰকাৰক ধন্যবাদ জনোৱাৰ লগতে শেহতীয়াকৈ একেখন স্কুলৰ 9টাকৈ শ্ৰেণীকোঠা জুইত ভস্মীভূত হোৱাত শ্ৰেণীকোঠাৰ নাটনি হৈছিল আৰু এই দুটা শ্ৰেণীকোঠাই স্কুলখনৰ ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিছে বুলি জনাইছে। অৰুণাচলৰ পৰা নিউজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভাৰতৰ প্ৰথমখন 3D প্ৰিণ্টেড স্কুল। অৰুণাচল প্ৰদেশত নিৰ্মাণ হৈছে ভাৰতৰ প্ৰথমখন 3D প্ৰিণ্টেড স্কুল। আমাৰ কাৰণে মানে ইমান হিষ্ট্ৰিক বিল্ডিংটো আমাৰ হ'ল যে সেইকাৰণে মই মোক বহুত ভাল লাগিছে আৰু মই সবক মানে ধন্যবাদ জনাইছোঁ ভাৰত চৰকাৰকো আৰু আমাৰ অৰুণাচল চৰকাৰকো, মানে মই বহুত মানে থেংকছ গ্ৰেটিটিউড। নাহৰলগুণৰ এখন বিদ্যালয়ক ৰূপান্তৰ কৰা হৈছে 3D শ্ৰেণীকোঠালৈ। মাত্ৰ দুমাহৰ ভিতৰতে নিৰ্মাণ কৰা হৈছে এই স্কুল বিল্ডিংটো। একদম মানে এভৰিথিং দে হেভ টেকেন কেয়াৰ, মানে গোটেই কেয়াৰ লৈ পেলাই কৰিছে। কেলৈ কি ইয়াৰ ফাউণ্ডেশ্যনটো এনেকুৱা মজবুত হয়, আমি যদি ফাউণ্ডেশ্যনৰ কথা কওঁ, একদম মাটিটো পূৰা খান্দি পেলাই তাৰ ভিতৰতে মানে হেৰি কৰি কিনি কংক্ৰিট কৰি তাৰ ওপৰতে মানে হেৰি শ্লেব বনাই তাৰ ওপৰতে এইটো খৰা কৰিছে। মানে দেৰ ইজ ন' চান্স, মোক এনেকুৱা নালাগে যে ভূমিকম্প হ'লেও কিবা এটা হ'ব বুলি। য'ত অত্যাধুনিক সা সৰঞ্জামৰ লগতে ডিজিটেল শ্ৰেণীকোঠাৰ ব্যৱস্থা কৰা হৈছে। মানে এইবোৰ এবেকাচ হয়, আচলতে বেলেগ বেলেগ নাম্বাৰ হ'লে বেছি ভাল আছিলে। ইহঁতি ভাড়া কনচেপ্টতে মানে এইটো বনাইছে, মানে এইটা এবেকাচ হয়। ইয়াত ইণ্টাৰেক্টিভ বোৰ্ড আছে আৰু এইটো মানে মই যেনেকৈ ক'লোঁ যে এইটো বালা কনচেপ্টতে বিল্ডিংটো বনাইছে। অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডুৱে সামাজিক মাধ্যমযোগে এই কথা প্ৰকাশ কৰাৰ পিছতেই বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ মাজত উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। স্কুল মেনেজমেণ্ট কমিটিৰ চেয়াৰমেন আৰু সদস্যসকলে ৰাজ্য চৰকাৰক ধন্যবাদ জনোৱাৰ লগতে শেহতীয়াকৈ একেখন স্কুলৰ 9টাকৈ শ্ৰেণীকোঠা জুইত ভস্মীভূত হোৱাত শ্ৰেণীকোঠাৰ নাটনি হৈছিল আৰু এই দুটা শ্ৰেণীকোঠাই স্কুলখনৰ ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিছে বুলি জনাইছে। অৰুণাচলৰ পৰা নিউজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।